দুর্গা পূজা আহিল জেলেপির আকর্ষণ বাঢ়িল পূজা চাবলৈ ওলাই যাওক না যাওক দুর্গোৎসৱৰ বতৰত এখন জেলেপি নাখালে পূজা পূজা বহুতৰে নালাগে দুর্গা পূজা বুলি ক'লে জেলেপিয়ে বিশেষ গুৰুত্ব লাভ কৰে দুর্গা পূজাৰ বতৰত জেলেপি খাইছোৱাৰ আনন্দই সুকীয়া পূজালৈ বুলি এতিয়া জেলেপি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে হোটেলৰ কাৰিকৰসকল সমান্তৰালভাৱে গ্ৰাহকসকলেও দুর্গা পূজা আৰম্ভ হোৱাৰ পূৰ্বেই জেলেপি কিনিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে দুর্গা পূজা আহিল বুলি ক'লে জেলেপি সোৱাদ ল'বলৈ কিন্তু হেতা অপৰা লগায় আৰু মই গহপুৰৰ এখন বিপণীত উপস্থিত আছোঁ সঠিক হয় দেখাব এই মুহূৰ্তত তেওঁলোকে জেলেপি প্ৰস্তুত কৰি আছে আৰু গ্ৰাহকসকলো আহিছে ক্ৰয় কৰিবলৈ আৰু এইবাৰ জেলেপিৰ দাম কেনেকুৱা বা ভিৰ ভাৰ কেনেকুৱা আমি সকলোবিলাক কথা পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ দাদা অকণমান যিহেতু দুৰ্গা পূজা আহিছে দুৰ্গা পূজা বুলি ক'লে জেলেপি খোৱাৰ আনন্দই সুকীয়া জেলেপি কিনিবলৈ আহিলে আগতীয়াকৈ হয় সেই জেলেপি বুলি ক'লে তাৰমানে আমাৰ পূজা বুলি ক'লে জেলেপি সেইকাৰণে আমি মিঠাইৰ ভিতৰত আমি জেলেপিটো আমি ভাল পাওঁ আৰু সমূহ ৰাইজে ভাল পায় এতিয়া পূজাত জেলেপি খাই ভাল পায় চবেই এতিয়া পূজালৈ আৰু ধৰি লওক মাজত কেইটামান দিন তাৰ আগতে আপুনি আৰম্ভ কৰিলে জেলেপি কিনা ল'ৰা ছোৱালীয়ে জেলেপি খাই ভাল পায় সেয়েহে তাৰমানে আমিও জেলেপিকে বিচাৰোঁ আৰু এয়া গহপুৰৰ দৃশ্য সোৱাদ ঠাই উপকৰণ গুণাগুণ অনুযায়ী জেলেপিৰ দামো ভিন ভিন হৈ পৰিছে পলাশ ফুকনৰ ৰিপৰ্ট নিউজ 18 নথি ইষ্ট